নমস্কাৰ, ৰুমিৰ অসমীয়া পাকঘৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বনাবলৈ লৈছোঁ কোমোৰা জালিৰ পুৰ। এয়া দেখিছে মই এটা কোমোৰা লৈছোঁ, সৰু চাইজৰ। কোমলীয়া কোমোৰা হ'লে ভাল হয়। এয়া মই কোমোৰাটো এইদৰে কাটি লৈছোঁ গোল গোলকৈ পিচ কৰি। এয়া দুপিচ কৰি ছাইডটো জইন কৰি ৰাখিছোঁ যাতে মাজত ভালদৰে পুৰ দিব পাৰোঁ। এইদৰে মই কাটি লৈছোঁ কোমোৰাটো পাতলকৈ, এয়া ছাইডত জইন ৰাখিছোঁ। আৰু এইকেইপিচ মই এনেই পাতলকৈ কাটি লৈছোঁ, বেচন লেটিয়াই ফ্ৰাই কৰিম। ইয়াত পুৰ নিদিওঁ মই। এতিয়া মই ইয়াতে অকণমান নিমখ দি ভালদৰে সানি ল'ম আৰু 5 মিনিট সময়ৰ বাবে থৈ দিম। এয়া কোমোৰাখিনি ভালদৰে সানি লৈছোঁ। এতিয়া মই ইয়াত প্লেটখনত 1.5 চামুচ সৰিয়হ, 2টা জলকীয়া, 2 ফুটা নহৰু আৰু অকণমান আদা লৈছোঁ। এইখিনি মই পটাত পিচি ল'ম। এয়া মই সৰিয়হখিনি পটাত পিচি আনিলোঁ আৰু এতিয়া ইয়াতে কুটি থোৱা পিঁয়াজ দি দিছোঁ। মই 1টা পিঁয়াজ দিছোঁ। এতিয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ অকণমান আৰু অকণমান ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া মই গোটেইখিনি ভালদৰে সানি ল'ম। চামুচেৰে সানিব অসুবিধা হোৱাত মই হাতেৰে সানি ল'লোঁ। এতিয়া মই মছলাখিনি এইদৰে কোমোৰাখিনিৰ মাজত পুৰ দিছোঁ। মছলাখিনি ভৰাই দি কোমোৰাকেইপিচ হেঁচি হেঁচি দিলে কিনাৰলৈ ধুনীয়াকৈ মিলি যায়। পুনৰ এইদৰে সৰিয়হখিনি মই দি দিছোঁ মাজত আৰু এইদৰে প্ৰেছ কৰি দিছোঁ যাতে কিনাৰলৈ মিলি যায়। গোটেইকেইপিচ কোমোৰা মই এইদৰে মছলাখিনি দি লৈছোঁ। কোমোৰা জালিৰ এইদৰে পুৰ বনাই খালে খুবেই ভাল লাগে। যিসকলে খোৱা নাই এবাৰ খাই চাব আৰু কেনে লাগিলে জনাব। এয়া হৈ গৈছে। এতিয়া মই আন এটা পাত্ৰত বেচন লৈছোঁ। মই 4 চামুচ বেচন লৈছোঁ। আৰু এতিয়া দিছোঁ পিঠাগুড়ি। মই ৰ'দত শুকুৱাই থোৱা পিঠাগুড়ি 4 চামুচ দিছোঁ। সোৱাদ অনুযায়ী নিমখ দিছোঁ, হালধি দিছোঁ, 1 চামুচ কলা জিৰা দিছোঁ, 1 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আৰু অকণমান জিৰা পাউডাৰ দিছোঁ। এতিয়া মই এইখিনি ভালদৰে পানী দি সানি ল'ম। এয়া হৈ গৈছে বেচনখিনি সানি। এতিয়া তেল গৰম হোৱাত মই কোমোৰাকেইপিচ ভালদৰে বেচনত লেটিয়াই তেলত দি দিছোঁ। গেছৰ ফ্লেমটো অলপ ল' কৰি ৰাখিছোঁ। কিছু সময় ভজাৰ পিছত এয়া ৰঙচুৱা হৈ আহিছে কোমোৰাকেইপিচ। এয়া হৈ গৈছে, মই নমাই থৈছোঁ। পুনৰ একেধৰণে মই বাকীকেইপিচ কোমোৰাও তেলত দি দিছোঁ।
এয়া হৈ গৈছে রেসিপিটো কেনে পালে নিশ্চয় জানাব ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব